নমস্কাৰ, আশা কৰিছোঁ সকলোৰে ভাল। মোৰ খবৰৰ কথা আচলতে ক'ব নালাগে, মোৰ খবৰ বহুতে ভাল। বিশেষকৈ আজি ভাল এইটো কাৰণেই যে আজি অসমৰ বিভিন্ন জেগাৰ পৰা মানুহ আহিছিলে মোক লগ কৰিবলৈ। আপোনাৰ নিচিনা মানুহ, মোৰ নিচিনা মানুহ, আৰু কিমান ভাল লাগিলে লগ পাই, সেইটো মানে ভাষাৰে বুজাব নোৱাৰিম। আজি আছিলে মোৰ এক্সেছ বাৰৰ ক্লাছ গুৱাহাটীত, আজি 21 জুলাই আছিলে, আৰু ইমানবোৰ মানুহ লগ পাই সঁচাকৈয়ে ভাল লাগিলে যে মই যে কিবা এটা দিব পাৰিছোঁ, মোৰ ফালৰ পৰা মই যে তেওঁলোকে কেনেকৈ জীৱনটো আগবঢ়াই নিব তাৰ মানে কিবা এটা যে মই দিব পাৰিছোঁ মোৰ ফালৰ পৰা, মোৰ কাৰণে সেইটো এটা বহুত ডাঙৰ ব্লেছিং। আৰু আপোনালোকে যে মোৰ ওচৰত আহিছে শিকিবলৈ, তাৰ কাৰণে আপোনালোকক বহুত বহুত অন্তৰৰ পৰা ধন্যবাদ। ঠিক আছে, তো অসমৰ বিভিন্ন জেগাৰ পৰা মোলৈ ফোন আহি আছে। যোৰহাটৰ পৰা আহিছে, শিৱসাগৰৰ পৰা আহি আছে ফোন, বৰপেটাৰ পৰা আহি আছে ফোন। বৰপেটাত বাৰু মই নিশ্চয় এটা ক্লাছ ল'ম, কাৰণ মই বৰপেটাৰ বোৱাৰী। ছ' এতিয়া মই নাযাওঁ, কেইদিনমান পিছত যাম, আৰু যেতিয়া মই যাম ঘৰলৈ তেতিয়া মই বৰপেটাৰ ক্লাছটো এনাউন্স কৰিম। আৰু যিসকলে এক্সেছ বাৰৰ ক্লাছ মোৰ পৰা বৰপেটাত ল'বলৈ বিচাৰে, আপোনালোকে প্লিজ মোক কণ্টেক্ট কৰক, তেতিয়া মই আপোনালোকৰ নামটো লিষ্ট ডাউন কৰিব পাৰিম। আৰু যেতিয়া মই তালৈকে যাম তেতিয়া মই আপোনালোকক নিজে কল কৰি পেলাই ডেটটো এনাউন্স কৰি দিম যে অ'কে এনেকুৱা এনেকুৱা তাৰিখত মই ক্লাছটো ল'ব বিচাৰিছোঁ, আপোনালোকে আহিব পাৰে। ঠিক আছে, গতিকে যিসকল বৰপেটাত মোৰ পৰা ক্লাছ ল'বলৈ বিচাৰে আপোনালোকে মোক কল কৰি পেলাই আপোনালোকে ৰেজিষ্টাৰ কৰিব পাৰে। সেইটো এটা ভাল আইডিয়া এইমাত্ৰ আহিল, ঠিক আছে, কাৰণ মইতো ঘৰলৈ গৈয়ে থাকোঁ, তো তেতিয়া মই ক্লাছটো লৈ ল'ব পাৰিম। আৰু এটা কথা হ'ল যে অসমৰ বিভিন্ন জেগাৰ পৰা কল আহি আছে, আৰু বিভিন্ন জেগাৰ পৰা আহিছে তেওঁলোকে মোৰ ওচৰলৈ ক্লাছ ল'বলৈ। ছ' তাৰ কাৰণে বহুত বহুত ধন্যবাদ। আজি মানে মোৰ দিনটো একদম আৰু ব্লেছড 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 ব্লেছড, থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ। ছ' সেইকাৰণে মই এতিয়া ভাবিছোঁ যে মই আমি আচলতে য'তেই নাথাকোঁ কিয়, আমাৰ ওচৰত যদি কোনোবা আহিব লগা থাকে নহয় আমাৰ ওচৰত আহিয়েই যাব। মই ভাবি আছিলোঁ যে মই গুৱাহাটীত ক্লাছ ল'ম, বাহিৰৰ মানুহখিনি আহিবনে নাহে কলটো কৰি আছে, কিন্তু অহাটো আহিছেই চবে, গতিকে যোনে মোৰ পৰা শিকিব লগা আছে মোৰ পৰাই শিকিব, সেইখিনি মোৰ বিশ্বাস আছে ইউনিভাৰ্চৰ ওপৰত। ছ' সেইকাৰণে মই 27 জুলাই তাৰিখে আৰু এটা ক্লাছ এতিয়া আনাউন্স কৰিছোঁ, 27 জুলাইত গুৱাহাটীতে হ'ব আৰু এটা এক্সেছ বাৰৰ ক্লাছ। গতিকে যিসকলে এইবাৰ 21 তাৰিখে ল'ব পৰা নাছিলে আপোনালোকে 27 তাৰিখে জইন কৰিব পাৰিব মোৰ লগত। গতিকে আপোনালোকে মোক কল কৰক, মেছেজ কৰক, ক্লাছৰ কাৰণে বুকিং কৰক, আৰু মোৰ ভাল লাগিব আপোনালোকক লগ পাই। আপোনালোকৰ জীৱনত মোৰ ফালৰ পৰা কিবা এটা যোগ কৰিলে মোৰ ভাল লাগিব, গতিকে তাকে আশা কৰিছোঁ আপোনালোকক লগ পাম 27 জুলাই তাৰিখে। তাৰোপৰি হ'পনৰ কাৰণেতো মেছেজ আহিয়ে আছে, ৰিজাল্টছো আহি আছে, কিন্তু মানুহখিনি অকণমান লাজ কৰে পটককৈ নিজৰ ঘৰুৱা ছিটুৱেশ্যন এটা এনেকৈ চেনেলত এৰি দিবৰ কাৰণে লাজ কৰে, সেইকাৰণে মই দিয়া নাই। ঠিক আছে, আৰু সেইখিনিয়ে কথা, সকলোৱে ভালে থাকক, সেয়াই, সকলোৰে ভাল হওক আৰু মোৰ কাৰণে আপোনালোকে প্ৰে কৰিব, আৰু সিমানেই কথা, সকলোৱে ভালে থাকক। 27 জুলাই এক্সেছ বাৰ ক্লাছ গুৱাহাটী, কণ্টেক্ট নম্বৰটো দিয়া আছে, কল কৰক, মেছেজ কৰক, বুকিং কৰক। থেংক ইউ।